हलिया बजाओ। কাৰ্বন ৰং দৰপানী গোবিন্দ ৰং ফাৰ গাঁৱৰ এটা ফিমেল হাতী পোৱালি এটা হাতী ৰেস্কিউ কৰা হৈছে। এইটো পানীত পৰি আছিল, কামৰূপ প্ৰাচাৰফালে পানীত পৰি আছিল। আমি খবৰ পাইছোঁ সেইটো সময়তে আমাৰ কাৰ্বন ৰঙৰ এইটো দেওপানী গাঁৱৰ দেওপানী গোবিন্দ ৰং ফাৰ গাঁৱৰ ৰাইজে নিজে এইটো ইমিডিয়েট ইনিচিয়েটিভ লৈ ৰেস্কিউ কৰিছে। এইটো পানীত অলপ ৰেস্কিউ কণ্ডিশ্যনত আছিল, সেইকাৰণে মানুহে নিজে ওলাই ইমিডিয়েটলি এইটো ৰেস্কিউ কৰি বাহিৰত লৈ আহিছে। তাৰপিছত লগে লগে আমাৰ কাৰ্বন ৰং ফৰেষ্ট ডিপাৰ্টমেণ্টো আছিল, তেওঁলোক ইনিচিয়েল কৰ্ণিং আপ কৰি হাতী পোৱালিক অলপ চেফ লোকেশ্যনত দিছিল। তাৰপিছত আমাৰ মোবাইল ভেটেনেৰি ইউনিট আৰু চি ডাব্লিউ আৰ চি টীম ইয়াত আহি ইনিচিয়েল আছেচমেণ্ট কৰি তাৰপিছত এতিয়া হাতী পোৱালিক ফাৰ্ডাৰ ট্ৰিটমেণ্ট কৰিব কাৰণে ট্ৰান্সপৰ্ট কৰিব লাগিব, সেইকাৰণে এতিয়া চেডেট কৰি গাড়ীত লৈ গৈ আছে। আমি দেখি আছোঁ এইটো এক বছৰৰ কাম বয়স হয়, সেইকাৰণে অলপ হেণ্ড এতিয়া ইনিচিয়েলি আমি ট্ৰাই কৰিম এইটো ফেমিলি আশে পাশে থাকিলে আমি ৰিউনাইট কৰিবলৈ ট্ৰাই কৰিম, নহ'লে এইটো নেক্সট ষ্টেপ কি ল'ব লাগিব। আমি কেনেকুৱা হেল্থ কণ্ডিশ্যন, কেনেকুৱা হেল্থ কণ্ডিশ্যন এতিয়া দেখাতে কণ্ডিশ্যন ঠিকেই আছে, অলপ এক্সটাৰ্ণেল ইঞ্জুৰি আছিল এইটো মানে চুপাৰফিচিয়েল, বাকী বেছি প্ৰব্লেম দেখা নাই। কিন্তু কমপ্লিট আছেচমেণ্ট কৰিব লাগিব ভিতৰৰ কিবা আছে, এইটো বানপানীৰ সময়ত ওলাই আহিছে, চ' কিবা হেল্থ ইছ্যু থাকিলে আমি এছেছ কৰি চাব লাগিব। থেংক ইউ হয়, এইটো চেডেশ্যন কৰা হৈছে, এইটো ট্ৰান্সপৰ্টেশ্যনৰ কাৰণে এইটো আমি এটা চেডেশ্যন কৰি লৈ গৈছোঁ। আলিয়া বাজাও।